हेलो फ्रेंड्स, वेलकम टू क्रेजी डिफेन्स यूट्यूब चेनेल। फ्रेंड्स, आज मैं आको आलोचना करूँ अखम पुलिस आबलगिया ए बी यू बी कन्स्टेबल एस आई फॉरेस्ट गार्ड जूनियर एसिस्टेंट जेल वार्डर सकलबर परीक्षार बारे इम्पर्टेन्ट क्वेश्चन। फ्रेंड्स अकल एबर सिलेक्टेड क्वेश्चन है। इयार आगते अलरेडी मैं 36 पार्ट आपलोड करिछु। आपने जो चुना ना भिडिओर प्लेलिस्ट गले पाई जाबो और तारे परे चाय लब। फ्रेंड्स अकल आपने जो नतुनको भिजिट कर मोर चेनेल एतियालैके सबसक्राइब करा नाई प्लीज सबसक्राइब कर और बेल बटन तो बजाय दी जाते मैं दिया भिडिओ नोटिफिकेशन सकलतक आगत पाए और चाह पे। सो फ्रेंड्स देरी नक ब्लॉग आरम्भ करो आज भिडिओ। आज प्रथम तो क्वेश्चन दिया है। फ्रेंड्स अकल अखमर कौन कौन ठायत प्रथम तो प्लाइट फैक्टरी स्थापन करा बहुत बहुत इम्पर्टेन्ट क्वेश्चन है। ऑप्शन दिया से सारिता। ऑप्शन ए डिगबोई, मार्केरिटा, करीमगंज, धुबुरी। करेक्ट आंसर हम फ्रेंड्स ऑप्शन सी धुबुरी हम करेक्ट आंसर। 1917 हम करेक्ट सन तो दिया से 1917। क्वेश्चन नम्बर टू दिया से फ्रेंड्स अकल অসমৰ আটাইতকৈ মূল্যৱান গছবিধৰ নাম কি? শালগছ, বনচুম, ওক, চেগুন। কাৰেক্ট আনচাৰ হ'ব অপচন এ শালগছ হ'ব কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ থ্ৰী দিয়া আছে কিমান চনত গাঁৱলীয়া বেংকসমূহক একেলগ কৰি অসম গ্ৰামীণ বিকাশ বেংক নামেৰে নামাকৰণ কৰা হয়? 1976, 2006, 2004, 1996। কাৰেক্ট আনচাৰ হ'ব ফ্ৰেণ্ডছ অপশ্যন বি 2006 হ'ব কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে এ টি এমৰ সম্পূৰ্ণ অৰ্থ হ'ল অট'মেটিক টেলাৰ মেচিন, অট'মেটিক ট্ৰাকশ্যন মেচিন, অট'মেটিক ট্ৰান্সফৰ মেচিন, অট'মেটিক টেলৰ মেচিন। ফ্ৰেণ্ডছ শুদ্ধ উত্তৰটো হ'ব অট'মেটিক। ইয়াতে অট'মেটিক হ'ব, চৰি ইয়াতে হ'ব অট'মেটেড হ'ব, অট'মেটেড ইয়াতে স্পেলিংটো অলপ মিষ্টেক হৈছে। অট'মেটেড টেলাৰ মেচিন হ'ব কাৰেক্ট আনচাৰ অপশ্যন এ কাৰেক্ট। কুৱেশ্যন নম্বৰ ফাইভ দিয়া আছে ভাৰতত মুঠ ভৌগোলিক অঞ্চলৰ বনাঞ্চলে আগুৰা অঞ্চল হ'ল 15.1%, 26.4%, 22.1%, 21.2%। কাৰেক্ট আনচাৰ হ'ব ফ্ৰেণ্ডছ অপশ্যন চি 22.1% হ'ব কাৰেক্ট আনচাৰ। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ছিক্সলৈ। কুৱেশ্যন নম্বৰ ছিক্স দিয়া আছে ভাৰত চৰকাৰে কিমান চনত বন সংৰক্ষণ আৰু উন্নয়নৰ বাবে ৰাষ্ট্ৰীয় বন নীতি প্ৰস্তুত কৰিছিল? অপশ্যন দিয়া আছে 1962, 1972, 1952, 1982। শুদ্ধ উত্তৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন চি 1952 হ'ব কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ ছেভেন দিয়া আছে অসমত সৰ্বমুঠ প্ৰাকৃতিক গেছৰ ঠাৱৰ কৰা পৰিমাণ? অপশ্যন দিয়া আছে ফ্ৰেণ্ডছ 1,23,000 ঘনমিটাৰ, 10,00,000 ঘনমিটাৰ, 2,32,000 ঘনমিটাৰ। অপশ্যন ডি দিয়া আছে 20,00,000 ঘনমিটাৰ। কাৰেক্ট আনচাৰ হ'ব ফ্ৰেণ্ডছ অপশ্যন এ 1,23,000 ঘনমিটাৰ হ'ব কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ এইট দিয়া আছে শিলভেটা আৰু জিয়াজুৰি অঞ্চলত পোৱা খনি সম্পদ হ'ল ফায়াৰ ক্ল' কোৱাইল, কেবলিন, নৰ আকাৰ, ফ্লেটস্পাৰ। শুদ্ধ উত্তৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন বি কেবলিন হ'ব শুদ্ধ উত্তৰ। চ' ফ্ৰেণ্ডছ এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল লাগিছে প্লিজ লাইক কৰি দিব। চ' আপোনালোকৰ কাৰণে বহুত কষ্টকৈ এই কুৱেশ্যনবোৰ মই চিলেক্টেড কুৱেশ্যন টাইপিং কৰি লিখিছোঁ। চ' প্লিজ যিমানে আপোনালোকে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব সিমানে মই ভিডিঅ' বনাবলৈ উৎসাহ পাম। কুৱেশ্যন নম্বৰ নাইন দি আছে চিমেণ্ট উৎপাদনৰ কেঁচামাল হ'ল কেলিন, ফায়াৰ ক্ল', ফেল্টস্পাৰ, চূণশিল। কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি চূণশিল হ'ব কাৰেক্ট আনচাৰ। চ' আপোনালোকে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি মোক ভিডিঅ' বনাবলৈ ছাপৰ্ট কৰক। চ' যিমানেই ছাপৰ্ট কৰিব সিমানেই মই আপোনালোকক মেথছ, ৰিজনিং সকলোবোৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। অপশ্যন কুৱেশ্যন নম্বৰ টেন দি আছে স্ব নিয়োজনৰ পথ মুকলি কৰে?
বেংক উত্তৰ পূব উন্নয়ন বিত্তীয় নিগম উত্তৰ পূব পৰিষদ আত্মসহায়ক গোট শুদ্ধ উত্তৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন ডি আত্মসহায়ক গোট হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ 11 দি আছে উত্তৰ পূব পৰিষদ গঠন কৰা হৈছিল 1971 1981 1991 1961 উত্তৰ পূব পৰিষদ গঠন কৰা হৈছিলে 1971ত অপশ্যন এ হ'ব কাৰেক্ট এনচাৰ কুৱেশ্যন নম্বৰ 12 দি আছে উত্তৰ পূব উন্নয়ন বিত্তীয় নিগমৰ কাৰ্যালয় ক'ত অৱস্থিত শ্বিলং গুৱাহাটী ছিকিম মেঘালয় শুদ্ধ উত্তৰটো হ'ব গুৱাহাটী অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ 13 দি আছে উত্তৰ পূৰ্বাঞ্চলত মুঠ কেইখন ৰাজ্য আছে অপশ্যন দি আছে চাৰিটা ইয়াৰ কাৰেক্ট এনচাৰ হ'ব ফ্ৰেণ্ডছ অপশ্যন বি 8খন হ'ব কাৰেক্ট এনচাৰ কুৱেশ্যন নম্বৰ 14 দি আছে ফ্ৰেণ্ডছ দৰিদ্ৰতাৰ সংখ্যা হ্ৰাস পালে আৰ্থিক উন্নয়ন ঘটে নঘটে একে থাকে এটা নহয় শুদ্ধ উত্তৰটো হ'ব ফ্ৰেণ্ডছ অপশ্যন এ ঘটে হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ 15 দি আছে আজিৰ অন্তিমটো প্ৰশ্ন উত্তৰ পূব পৰিষদৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত গুৱাহাটী শ্বিলং যোৰহাট ডিমাপুৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি শ্বিলং হ'ব শুদ্ধ উত্তৰ ফ্ৰেণ্ডছ আজিলৈ ইমানেই ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰি জনাব পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই